যদি আপুনি কিবা সমস্যাত ভুগি আছে তেন্তে কাৰোবাৰ আগত আপোনাৰ সমস্যা চিনি শ্বেয়াৰ কৰাৰ আগতে এটা কথা মনত ৰাখিবা যে এই পৃথিৱীত 80% মানুহ এনেকুৱা আছে যাৰ আপোনাৰ সমস্যাৰ লগত কোনো লেনদেন নাই 19% মানুহ এইটো শুনি বহুত সুখী হ'ব যে আপুনি কিবা সমস্যাত আছে আৰু 1% মানুহ আছে যিয়ে আপোনাক কিবা এটা ভাল সমাধান দিব বিচাৰে যিজনক আমি নিজৰ বুলি ভাবোঁ